লেখাৰ মনীষা হাজৰিকা বাইদেউ। মনীষা হাজৰিকা বাইদেউ সঞ্চৰণৰ বিষয়ববীয়াসকলে আগবঢ়াই আনিবলৈ অনুৰোধ জনাইছোঁ, মই অনুৰোধ জনাইছোঁ। এয়া সঞ্চালনৰ সাধাৰণ সম্পাদিকা ৰীপা গোস্বামীয়ে বাইদেউক আদৰণি জনাইছে। বাইদেউ সদায় সুস্বাস্থ্য আৰু সুদীৰ্ঘ জীৱন লাভ কৰক, আমি এয়ে কামনা কৰিছোঁ। ইয়াৰ পাছতে মই মঞ্চলৈ আহ্বান আচলতে সঁচাকৈ আমি সঁচাকৈ যোৰহাটবাসী হিচাপে আমি অতি সুখী আৰু গৌৰৱান্বিত হৈছোঁ। আমাৰ মাজত এখেত দুইজন বৰেণ্য শিল্পীক আমি আদৰণি জনাবলৈ পায় আৰু তেখেতসকলে আমাৰ মাজত এই তিনিদিন আমাৰ মাজত থাকি আপোনালোকক যিখিনি শিক্ষা প্ৰদান কৰিব সেয়া হয়তো আপোনালোকৰ বাবে নিশ্চয় উপযোগী হ'ব। ইয়াৰ পাছতে মই মঞ্চলৈ আহ্বান জনাইছোঁ আমাৰ অতি মৰম আৰু শ্ৰদ্ধাৰ আমাৰ যোৰহাটবাসীৰ গৌৰৱ ডক্টৰ মালিনী বাইদেউ, যিগৰাকী ৰামায়ণী সাহিত্যৰ গৱেষক। বাইদেউ ৰামায়ণী মহাকাব্য অধ্যয়নৰ সচিব হিচাপে এতিয়াও অধিষ্ঠিত হৈ আছে। বাইদেউ উত্তৰ পূব প্ৰতিষ্ঠানৰ বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ প্ৰতিষ্ঠানৰ জ্যেষ্ঠ বিজ্ঞানী হিচাপে অৱসৰ গ্ৰহণ কৰিছে আৰু বাইদেউৰ বহুকেইখন গ্ৰন্থ আমালৈ আগবঢ়াই দিছে। আৰু বাইদেউ অকল অসমতে বুলি নহয় ৰাষ্ট্ৰীয় পৰ্যায়তো বাইদেউ উজ্বলি উঠিছে। বাইদেউ সুদীৰ্ঘ আৰু সুস্বাস্থ্য কামনা কৰিছোঁ। বাইদেউক এখনি ফুলাম গামোচাৰে আদৰণি জনাব। এখেতসকল আচলতে আমাৰ সমাজৰ একো একোটি সম্পদ আৰু মই ইয়াৰ পাছতে মঞ্চলৈ আহ্বান জনাইছোঁ আমাৰ অতি মৰম আৰু শ্ৰদ্ধাৰ প্ৰণীতা বৰুৱা বাইদেউ, যিগৰাকী এগৰাকী জে বি মহাবিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত অধ্যাপিকা হিচাপে আমাৰ মাজত উপস্থিত হৈছেহি আৰু তেখেত এগৰাকী সমাজকৰ্মী। আৰু আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ যে বিশ্ববৰেণ্য ডক্টৰ ভূপেন হাজৰিকাদেৱ তেখেতসকলৰ লগত ইমানেই ঘনিষ্ঠতা আছিলে। আপোনালোকে হয়তো শুনি আচৰিত হ'ব, ককাই ভাইৰ দৰে হাজৰিকাদেৱে এখেতসকলৰ ঘৰত আতিথ্য গ্ৰহণ কৰিছিলে আৰু সদায় বাইদেউসকলে তেখেতক জীয়াই ৰাখিবলৈ প্ৰচেষ্টা কৰিছে। আৰু বাইদেউ স্বামী বিভূষণ বৰুৱাদেৱ এজন সমাজ সেৱক আৰু তেখেতৰ প্ৰচেষ্টাতে আচলতে ভূপেন্দ্ৰ সংগীতে আমাৰ মাজত সাৰ পাই উঠিলে আৰু সেই দেৱীচৰণ বৰুৱা মহাবিদ্যালয়তে সেই কাৰ্যটি সম্পাদন হৈছিলে। বাইদেউক এখনি ফুলাম গামোচে আদৰণি জনাওঁ। বাইদেউ সুস্বাস্থ্য আৰু সুদীৰ্ঘ জীৱন কামনা কৰিছোঁ। আৰু ইয়াৰ পাছতে আমাৰ বন্তি প্ৰজ্বলনৰ কাৰ্যটো আছে, আমাৰ ডক্টৰ মালিনী বাইদেউক বন্তি প্ৰজ্বলন কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ। জ্যোতি পৰম জ্যোতি দীপ জ্যোতি জনাৰ্দন দীপো হৰ তুমে পাপং দীপ জ্যোতি নমস্তোতে দীপ জ্যোতি নমস্তোতে। আমাৰ বিশ্ববৰ্ণ ডক্টৰ ভূপেন হাজৰিকাদেৱৰ আৰু জয়ন্ত হাজৰিকাদেৱৰ প্ৰতিচ্ছবিত ডক্টৰ মালিনী বাইদেৱে বন্তি প্ৰজ্বলনেৰে তেখেতসকলক স্মৰণ কৰিছে। আচলতে আমি ক'বলৈ গ'লে তেখেতসকল আমাৰ মাজৰ পৰা কেতিয়াও হেৰাই যোৱা নাই, তেখেতসকলৰ মৃত্যু কেতিয়াও হোৱা নাই, কিয়নো আমাৰ অসমীয়াৰ প্ৰতিজনৰ হৃদয়ত তেখেতসকলৰ যি সুৰ আৰু গীতৰ লয় সোমাই আছে, হাৰৰ মজ্জাই মজ্জাই যাৰ কণ্ঠ আৰু সুৰ গীতৰ কথা সোমাই আছে, তেখেতসকলক আমি কেনেকৈ পাহৰিম। তেখেতসকল আমাৰ মাজত সদায় অমৰ হৈ থাকিব। পৃথিৱীত যিমান দিনলৈকে চন্দ্ৰ সূৰ্য থাকিব
সিমান দিনলৈকে তেখেতসকলৰ খ্যাতি আৰু কথা সুৰ আমাৰ মাজত চিৰ বিৰাজমান হৈ থাকিব। তেখেতসকলৰ গীত কথা মানুহৰ প্ৰতি যি মানৱীয়তা, নিপীড়িতজনৰ কাৰণে যি ত্যাগ আৰু সমন্বয়ৰ যি সেতু গঢ়ি থৈ গৈছিলে অসমৰ প্ৰতিজন হৃদয়ত, তেখেতসকলৰ কথা নিশ্চয় সদায় থাকিব। আৰু প্ৰতিটো জাতি জনগোষ্ঠীক একত্ৰিত কৰি ডক্টৰ ভূপেন হাজৰিকাদেৱে যি বিশ্বত আমাৰ অসমীয়া সমাজক আৰু অসম মাতৃৰ গীত কথাক বিশ্ব দৰবাৰত প্ৰতিষ্ঠিত কৰি থৈ গ'ল, আমি তাৰ বাবে তেখেতৰ ওচৰত সদায় চিৰকৃতজ্ঞ হৈ থাকিব লাগিব। আৰু জয়ন্ত হাজৰিকাদেৱ যি এক আমাৰ অনুৰাগ অনুভৱ, যাৰ দৰ্দী কণ্ঠই আমাৰ হৃদয় কঁপাই যায়, যাৰ গীটাৰৰ জংকাৰত আমি এক নতুন মাদকতা পাইছিলোঁ, সেই জয়ন্ত হাজৰিকাদেৱৰ যি সুমধুৰ কণ্ঠ, যি গীত। জয় জয়তে মই আপোনালোক সকলোকে মোৰ আন্তৰিক শ্ৰদ্ধা, স্নেহ, শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজি যোৰহাটৰ বাবে এটা অতি গুৰুত্বপূৰ্ণ দিন। সঞ্চালন নামৰ এই অনুষ্ঠানটোৱে সংগীতৰ এখন কৰ্মশালা, সংগীত মানে ডক্টৰ ভূপেন হাজৰিকা আৰু জয়ন্ত হাজৰিকাৰ গীতৰ এখন কৰ্মশালা আয়োজন কৰিছে। আৰু সেই অনুষ্ঠানলৈ অসমৰ দুগৰাকী খ্যাতনামা সংগীত শিল্পীক নিমন্ত্ৰণ কৰিছে, শ্ৰীযুতা মনীষা হাজৰিকা আৰু প্ৰশান্ত ৰাজখোৱাক আমি দুয়োকে শুভেচ্ছা জনাইছোঁ, অভিনন্দন জনাইছোঁ। আজি এই সুযোগতে আমি উদ্যোক্তা সঞ্চালনৰ সম্পাদিকা শ্ৰীমতী নিপা গোস্বামীৰ শলাগ লৈছোঁ আৰু তেওঁ সহযোগীসকলৰ। এই যে কৰ্মশালা কিমান গুৰুত্বপূৰ্ণ, অকল সংগীতৰে নহয়, যিকোনো বিষয়েৰে। আজি বহুতেই সংগীত পৰিৱেশন কৰে, বিশেষকৈ এই ডক্টৰ ভূপেন হাজৰিকা আৰু জয়ন্ত হাজৰিকাৰ গীতসমূহ যাতে শুদ্ধ ৰূপত ৰূপায়ণ কৰিব পাৰে তাৰ বাবে সঞ্চালনে লোৱা উদ্যোগক আমি শলাগিবই লাগিব। আৰু এটা কথা, এই যে সংগীতত আমাৰ কবিয়ে কৈছে, সদায় চকুৰে দেখা গছপাতটিও ছবিটিত ভাল হৈ পৰে, সদায় কাণেৰে শুনা সৰু কথাটিও গীত হ'লে প্ৰাণ টানি ধৰে। গতিকে এই সংগীতে আমাক প্ৰাণ টানি ধৰাৰ উপৰিও সংগীত হৈছে মহা ঔষধৰ দৰে, সংগীত থেৰাপি, সংগীতৰ দ্বাৰা চিকিৎসা। আজিকালি মানসিককে আদি কৰি হৃদৰোগ ৰোগৰ বহুত চিকিৎসা, বহুতে আৰোগ্য লাভ কৰিছে সংগীতৰ জৰিয়তে। সংগীত কেতিয়া উৎপত্তি হ'ল বাৰু? বৈদিক যুগৰ ঋষিসকলে, এই যে বেদৰ কথাবোৰ শ্লোক বুলি নকয়, মন্ত্ৰ বুলি কয়, সেই মন্ত্ৰ সুৰ ধৰি গাইছিল। গতিকে উৎপত্তি আমি তাতেই বুলি ভাবিব পাৰোঁ, কাৰণ বৈদিক সাহিত্যই আমাক এইটোও কয় যে ঋষি মাতাসকলে কিবা যন্ত্ৰ কিছুমান বনাই লৈ নিজে সৃষ্টি কৰি বজাইছিলে ঋষিসকলৰ লগত। আমাৰ চাৰিওখন বেদৰ ভিতৰত সামবেদেই হ'ল সংগীতমূলক, সেইকাৰণে সেই মন্ত্ৰ, সংগীতৰ মন্ত্ৰসমূহক সামগান বুলি কোৱা হৈছিল। আটাইতকৈ আনন্দৰ কথা, মই নিজেও যিহেতু মহাকাব্যৰ মানুহ, যে সংগীতৰ ৰামায়ণ আৰু মহাভাৰতৰ যুগ দুটাক গন্ধৰ্ব সংগীতৰ সোণালী যুগ বুলি কোৱা হয় আৰু সপ্তসুৰৰ যুগ বুলি তেতিয়াই সৃষ্টি হোৱা বুলি কোৱা হয়। সংগীতৰ সপ্তসুৰ কি? সপ্তসুৰ হৈছে এই যে স্বৰকিটা,
সা রে গা মা পা ধা নি। এই প্রতিটো স্বরে একোজন একোজন দেবতা বা দেবীক বুঝাইছে। সা সা বলে কলত সারস দেবতা অগ্নি, রে ঋষভ ব্রহ্মা, গা গান্ধার দেবী সরস্বতী, মা মহাদেব শিব, পা পঞ্চা জৈনধারী বিষ্ণু, ধা ধাবে গণেশ দেবতা, নি ঈশান সূর্য দেবতা। আমি যে অনুশীলন করো পুয়াই, তার মানে আমি এই দেবতাকে উপদেশ উপাসনা করো। আজি এই সুন্দর দিনট এইকটা কথা আপনার কলো, সকল প্রশিক্ষার্থী সুন্দরকে শিকিব। এই দুজন খ্যাতনামা শিল্পীর যে ধরনের কয় আর আপনার আগবাড়ি যাব, সকল কুশলে থাকক। এইকটা কথা কয় মই সঞ্চারণের উন্নতি কামনা করে মোর এই অনুষ্ঠানটি উদ্বোধন করলো বলে ঘোষণা করল। অতি সুন্দরভাবে বন্তি প্রজ্বলন করার উপরে অতি সুন্দরভাবে বক্তৃতা প্রদান করে আমাক যি উৎসাহিত করলে আপনার অশেষ কৃতজ্ঞতা জানাইছো, আর আগলৈ আপনার আমার মজাত পাম বলে আশা রাখিল। আমি ইয়ার পাছতে সমাজসেবী অবসরপ্রাপ্ত অধ্যাপিকা পণ্ডিত বৰুৱা বাইদেউ দুআষাৰমান বক্তৃতা আগবঢ়াবলৈ অনুরোধ জানাইছো। ইয়াত উপস্থিত থকা সাংস্কৃতিক প্রেমী অকণমানি ভাইটি ভন্টি, অতি মৰমৰ অকণমানি ভাইটি ভন্টি, আৰু ইয়াত নিমন্ত্রণ কৰি অনা জ্যেষ্ঠ মহিষীসকলক, বিশেষকৈ আমার অতি আপন অসমৰে নহয় ভাৰতৰ আমার মনীষা হাজরিকা আৰু লগত তেওঁৰ লগত অহা প্রশান্ত ৰাজখোৱা, এই দুগৰাকীকে মোৰ সশ্রদ্ধ প্রণাম জনালো, আৰু অকণমানি সকলক মোৰ হিয়া বৰা উলগ জনালো। ভূপেন্দাৰ লগত আমাৰ এটা বেলেগ সম্বন্ধ আছিল, মই গুৱাহাটীৰ ছোৱালী, গতিকে বহুত সৰুৰ পৰা আমি ভূপেন হাজৰিকা আৰু জয়ন্ত হাজৰিকাৰ গীত শুনিছিলোঁ। আনকি যেতিয়া ৰাতি 12টা বজাত ভৰলুমুখত সাংঘাতিক বৰষুণ দিয়ে, তেতিয়াও মূৰত বেঞ্চ লৈ তেওঁলোকৰ গান শুনিবৰ কাৰণে ৰৈ থাকোঁ। সেইকাৰণে মোৰ ভাষাত ক'বলৈ গ'লে ভূপেন হাজৰিকা হৈছে অসমৰ ৰূপ আৰু ৰসেৰে সতেজ হয় আৰু অসমীয়াৰ গীত আৰু মাতেৰে সমৃদ্ধ হয়। অসমীয়া সাংস্কৃতিক থলুৱা গীত বিদেশলৈ লৈ গৈছিল আৰু বিদেশৰ পৰা সুন্দৰ সুন্দৰ সুৰ আনি আমাৰ মাৰ কোলাত ঢালি দিছিলে। গতিকে তেওঁ এজন বিশ্ব বৰণ্য আৰু দুয়োগৰাকীয়ে বিশ্ব বৰণ্য শিল্পী, আৰু লগতে তেওঁলোক আন্তৰ্জাতিক সাংস্কৃতিক ৰাষ্ট্ৰদূত। ভূপেন্দাৰ বিষয়ে কি ক'ম বা ৰাণা দাৰ বিষয়েও কি ক'ম, একেবাৰে ক'বলৈ একো নাই। তেওঁলোকৰ গীতত এখন সমাজৰ ছবি সদায় ফুটি উঠিছিলে, ইমান ধুনীয়াকৈ ছবি অংকন কৰিছিলে সমাজৰ যিকোনো কথা যে মানুহৰ হৃদয়ংগম হৈ যায়। ভূপেন্দাই কৈছিলে মানুহে গীত লিখাৰ আগতে সদায় মানুহে গীতি সাহিত্যৰ ওপৰত বেছি জোৰ দিব লাগে, নহ'লে সুৰ অকল বাহক হ'ব নোৱাৰে, কিয়নো সুৰ এখন ভাল লাগিলে এখন সুৰেদি শুনি, এখন কাণেৰে শুনি আনখন কাণেৰে আমি উলিয়াই দিওঁ, কিন্তু গীতি কবিতা কিবি গীতি কবিতাটো যদি সুন্দৰ হয়, মানুহৰ তাত আবেগ থাকে আৰু তাত ৰহণ থাকে বা যিকোনো কথা, তেতিয়া হৃদয়ংগম হয়। শব্দৰ যিটো ভঁৰাল সেইটো সদায় গীতি কবিতাত জোৰ হ'ব লাগে, সদায় তাৰ স্পষ্ট হ'ব লাগে। সেইকাৰণে ভূপেন্দাক আমি জানো যে সাধাৰণ চন্দ্ৰবিন্দুটো তেওঁ গীতত ফুটি উঠিছিলে, আৰু তেওঁ সদায় কৈছিল মোৰ এই গীতৰ আঁৰত আছে দেউতাৰ শুদ্ধ বাক্য আৰু মাৰ সুৰ। তেওঁ সৰুতে মাকৰ গান গোৱা শুনি থাকে, যেতিয়া বাচন ধুৱে, যেতিয়া কাপোৰ ধুৱে, তেতিয়া,
আর দেউতাকর ফনেটিক্সর গুণ বহুত আসলে সেই কারণে শব্দবিলাক ইমান ভাল হয়েছিল। গতি বিশেষ নক মই আজি যিখিনি ছাত্র ছাত্রী শিকিব আহিছে মই তেওঁলোকক এটাই প্রার্থনা করছো, এই দুজন মনীষী যি দুজন মনীষীর গীতে অকল অসম নহয় ভারত নহয় বিশ্বতে কপাইছে, গতি তোমালকে খুব সুন্দরকে শুনিবা, মন দি শুনিবা আর লগতে হৃদয়ঙ্গম করিবা, আর তোমালোকৰ ওচৰত আহিছে তার কারণে অসম বিখ্যাত মনীষা হাজৰিকা যি কার পত্নী হয় তোমালকে নিশ্চয় জানা, জয়ন্ত হাজরিকার পত্নী। তেওঁৰ গীতত সাংঘাতিক আবেগ আছিল, তেওঁৰ গীতত অনুভৱ আছিল, আর সদায় গীত যেতিয়া গাইছিলে সদায় ভাল গীতি কবির গীতহে গাইছিলে। গতি তোমালককো মই অনুরোধ করছো তোমালকে যেন ভালকে শিকা। এইখিনি কয়ে মই মোর বক্তব্য সামরিলো আর তোমালকর কারণে মোর শুভাশিষ থাকিলে, আর উদ্যোক্তা সকলে মাতি আনি মোক এইদরে সন্মান জানার কারণে তেওঁলোকলৈ বিশেষকৈ রীপা গোস্বামী আর তার সহযোগী সকল মোর ধন্যবাদ জ্ঞাপন করল। এইখিনিকে কই মই মোর বক্তব্য সামরিলো জ্ঞাপন করল। আর এইখিনিতে মই আমার মাজতে আমাক যি কার্য করবলৈ সেই বাইদেউ মনীষা হাজরিকা বাইদেউর বিষয়ে অকনমান থুলমুলি, এগারী কণ্ঠশিল্পী আর সমাজকর্মী হিসাবে উজলি উঠিছে, এখন সম্ভ্রান্ত ঘরের বুয়ারী হিসাবে তেখেতে যিখিনি দায়িত্ব পালন করেছে, নিজের পরিয়ালের যিখিনি কর্তব্য সম্পাদন করেছে, নিজের স্বামীর গীতক নিজের বর্জনাকর গীতক সমাজের নতুন প্রজন্মর মাজত উলিয়াই দিবলৈ প্রয়াস করেছে, বাইদেউ যথেষ্ট ত্যাগ স্বীকার করেছে। সেই বাইদেউ কলকাতার পশ্চিমবঙ্গের জিয়ারী আর আমার অসমের বুয়ারী ডক্টর ভূপেন হাজরিকাদেবর কনিষ্ঠ ভাতৃ জয়ন্ত হাজরিকাদেবর পত্নী, বাইদেউ পিতৃ রবীন্দ্রনাথ রবীন্দ্র সেনগুপ্তা যি শাস্ত্রীয় সংগীতের এজন সাধক আসে, মাতৃও তেদরে অঞ্জলি সেনগুপ্তা তেখেতেও সংগীতের সাধক আসে। মনীষা বাইদেউর জন্ম হয়েছিল 1950 সনত কলকাতাত। আসলতে ঘরখনের পরিবেশ পিতৃ মাতৃর পরিবেশে বাইদেউ সংগীতের ফলে ঢাল খুয়াইছিল, আর বাইদেউর বাবে আসলতে সচাকয়ে অতি সৌভাগ্যর কথা। ডক্টর ভূপেন হাজরিকাদেবক বাইদেউ একদম সরুকালের পাইছিলে, বাইদেউ ভূপেন হাজরিকাদেবক পিতৃর দরে জ্ঞান করেছিলেন, আর জীবনের ভূপেন হাজরিকাদেবর জীবনের শেষলৈকে পিতৃয়ে জ্ঞান করেছিলেন। আর বাইদেউ 1980 সনত অল ইন্ডিয়া রেডিওর কণ্ঠসঙ্গীত শিল্পী হিসাবে স্বীকৃতি লাভ করেছিল। 1907 সংগীতের মাজেদি সেই সমাজলৈ ওলাই আহিলে, তেনেদরে বাইদেউ ভূপেন হাজরিকা ফাউন্ডেশনের উপসভানেত্রী হিসাবে অধিষ্ঠিত হয়ে আছে। আর অল ইন্ডিয়া দূরদর্শন কেন্দ্রটো তেখেতৰ বহু গীতে প্রচার হয়ে আছে। আর আমার বাবে অতি গৌরবর বিষয় যে বাইদেউ প্রথম বোলছবি সংগীত পরিচালিকা হিসাবে আমার মাজত প্রকাশিত হয়েছিল, উপপথ নামৰ বোলছবিখনের যোগেদি তেখেতে সংগীত পরিচালনা করেছিল। বাইদেউ এই আপাহতে ধন্যবাদ জ্ঞাপন করছো। আর ডক্টর ভূপেন হাজরিকাদেবর আর জয়ন্ত হাজরিকাদেবর গীতর কর্মশালা অসমতে নহয় তেখেতে দিল্লীতো তেনেদরে আয়োজন করেছে আর সমাজের মাজলৈ উলিয়াই আনিছে, বহু অ্যালবাম তেখেতে করেছে, বহু গীতর তেখেতে প্রতিযোগিতার বিচারক হিসাবে কার্যভার গ্রহণ করেছিল, দূরদর্শনতো বহু সংগীতর মেলাত বিচারক হিসাবে তেখেতে অংশগ্রহণ করেছিল। আর বাইদেউ থিয়েটার গান সংগীত পরিচালনা করেছে, আর দূরদর্শনের দাপন নামৰ সিরিয়ালখানো বাইদেউ অভিনয় করেছিল। আর আমার বাবে অতি
সুখৰ কথা যে বাইদেউ লতি ঘটি ডক্টৰ ভূপেন হাজৰিকাদেৱৰ চিনেমাখনত ভুল ছবিখনত অভিনয় কৰিছিলে। বাইদেউৰ সেই অভিনয় আজিও আমাৰ মাজত মন আমাৰ হৃদয়ত ৰৈ আছে। এইগৰাকী ব্যক্তিত্ব সম্পন্ন সাংস্কৃতিক কৰ্মী, তেখেতৰ সুদীৰ্ঘ জীৱন আৰু সুস্বাস্থ্য কামনা কৰিছোঁ। এই আমাৰ এই আপুৰুগীয়া সম্পদবিলাক আমাৰ ডক্টৰ ভূপেন হাজৰিকাদেৱৰ গীত আৰু জয়ন্ত হাজৰিকাদেৱৰ গীতখিনি নতুন প্ৰজন্মৰ মাজত সদায় যেন আগবঢ়াই লৈ যাওক। বিষ্ণুৰাভা আৰু জ্যোতিপ্ৰসাদৰ গীতৰ যেনেদৰে আমাৰ মাজত চিৰসেউজীয়া হৈ আছে, ডক্টৰ ভূপেন হাজৰিকাদেৱৰ আৰু জয়ন্ত হাজৰিকাৰ গীতেও আমাৰ মাজত চিৰসেউজ হৈ থাকিব, ইয়াকে কামনা কৰিছোঁ। আৰু আমাৰ মাজত অন্য এজন প্ৰশিক্ষক হিচাপে আমাৰ মাজত আমি পাই গৌৰৱান্বিত হৈছোঁ, তেখেত হৈছে প্ৰশান্ত ৰাজখোৱা। তেখেতে গুৱাহাটীৰ বাসিন্দা আৰু তেখেতে এজন আচলতে হাৰে হিমজীৰ সংগীত শিল্পী, যাৰ কণ্ঠত আছে এক সুকীয়া মাদকতা। আৰু তেখেতে বিশেষকৈ থলুৱা সংগীতৰ প্ৰতি বেছি আসক্তি। আৰু অল ইণ্ডিয়া ৰেডিঅ' দূৰদৰ্শনৰ স্বীকৃতিপ্ৰাপ্ত কণ্ঠশিল্পী হিচাপে তেখেতে পৰিগণিত। জ্যোতি বিষ্ণু পাৰ্বতীপ্ৰসাদৰ গীতৰ তেখেতে গৱেষণা আৰু চৰ্চা কৰি আছে, আৰু এই চিৰসেউজ গীতবিলাক নতুন প্ৰজন্মৰ মাজত আগবঢ়াই সমাজৰ যি উপকাৰ সাধন কৰিছে আমি সদায় তেখেতৰ ওচৰত চিৰকৃতজ্ঞ হৈ থাকিম। আৰু তেখেতে থলুৱা বিহু নাম ধনচেং বুলি এটা এলবাম তেখেতে কৰিছে। বৰগীতৰ আচলতে এজন তেখেতে গৱেষক। তেখেতৰ বৰগীতৰ সাধনা সদায় অব্যাহত থাকক, থলুৱা সংগীত সদায় অব্যাহত থাকক। আৰু জ্যোতি বিষ্ণু ভূপেন্দ্ৰ সংগীত আৰু জয়ন্ত হাজৰিকাদেৱৰ গীতক আমাৰ নতুন প্ৰজন্মৰ মাজলৈ সদায় উলিয়াই আনক, সেয়ে আমি কামনা কৰিছোঁ। আৰু আপোনালোকক প্ৰশিক্ষাৰ্থীসকলকো কৈছোঁ, আপোনালোকে আচলতে আজি গৌৰৱ অনুভৱ কৰিব লাগিব, কিয়নো ইমান দুজন খ্যাতনামা সংগীত শিল্পী আপোনালোকৰ মাজত আহি আপোনালোকক যে প্ৰশিক্ষণ দিবলৈ আহিছে সেই কাৰণে আপোনালোকে গৌৰৱবোধ কৰিব লাগিব। আৰু আপোনালোকে মই ভাবোঁ আপোনালোকে নিশ্চয় হৃদয়ংগম কৰি সুন্দৰভাৱে সেইখিনি শিকক আৰু সাধনা কৰক, চৰ্চা কৰক। আৰু আমাৰ সংগীতৰ অনুষ্ঠানবিলাকে সদায় এই বিশ্ববন্দিত ডক্টৰ ভূপেন হাজৰিকাদেৱ জয়ন্ত হাজৰিকাদেৱৰ গীতক আগবঢ়াই নিবলৈ প্ৰয়াস কৰক, এয়ে কামনা কৰিছোঁ। আৰু সঞ্চাৰণৰ সম্পাদিকা ৰীপা গোস্বামীক আচলতে আমি কৃতজ্ঞতা জনাবই লাগিব। তেখেতে ইমান দুঃসাহস কৰিলে সাংস্কৃতিক মহানগৰী যোৰহাটৰ সাংস্কৃতিক জগতলৈ তেখেতে এই বিশ্ববৰেণ্য শিল্পী দুজনাক গীত ইয়াত কৰ্মশালা অনুষ্ঠিত কৰিলে আগবাঢ়িলে, দুঃসাহস কৰিলে আচলতে। আৰু বৰেণ্য শিল্পী প্ৰশিক্ষাৰ্থী দুগৰাকী আমাৰ মাজত উপস্থিত হ'ল। এই আপাহতে মই সঞ্চাৰণৰ সভাপতি, সম্পাদিকা আৰু বক্ষীয়সকলক কৃতজ্ঞতা আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আপোনালোকৰ এনেদৰে সুন্দৰ কামবিলাক সদায় অব্যাহত থাকক, আপোনালোক আমাৰ মাজত সদায় থাকিব। ধন্যবাদ। আজিৰপৰা আমি সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ জয়ন্ত হাজৰিকাৰ ৱৰ্কশ্বপটো আৰম্ভ কৰিছোঁ। আৰু এই ৱৰ্কশ্বপটোৰ মানে আমাৰ মূল উদ্দেশ্য হৈছে আমাৰ যিখিনি উঠি অহা ল'ৰা ছোৱালী তেওঁলোকক স্পষ্ট ভাষাৰে অসমীয়া ভাষাটো কোৱা, আৰু যেনেকৈ গীতৰ কিছুমান গাইড ষ্টাইল আছে কেনেকৈ ক'ব লাগে, ক'ত এৰিব লাগে, ক'ত ধৰিব লাগে, ক'ত উচ্চাৰণ কৰিব, ত দ কেনেকৈ উচ্চাৰণ কৰিব, যদি টেকনিকেল কথা, সেইখিনি শিক্ষাৰ এটা পদ্ধতি শিকাবলৈ আজি আমাৰ মাজত মনীষা মহাশয় আহিছে, লগতে প্ৰশান্ত ৰাজখোৱা
যাক ভারতবর্ষ সকলখিনিয়ে চিনি পায় তেখেতসকলে আজি প্রশিক্ষণ দি আছে আমার শিশু শিশুসকলের মাজত। আর আমার আশা যে এই শিক্ষাখিন শিশুসকলে যদি ভালকে অনুশীলন করে বা অনুশীলনশীল শিক্ষা লয় তেনহলে ভবিষ্যৎটো তেখেতসকলের প্রখর হয়ে যাব, কারণ তেওঁলোকে একটা স্পষ্ট একটা পরিবেশত স্পষ্টতার একটা পরিবেশনা লৈ ট্রেনিং লৈ পেলে গীতখিনি গাবলে চেষ্টা করি। আর এই একটা খুব ভাল পদক্ষেপ যে বাইদেউসকলের নিচিনা মানুষ যোরহাটলে আহি পেলাই আমার এই ছাত্র ছাত্রীসকলের মাজত প্রশিক্ষণ দিবলে যে বিচাৰিছে সেইটোৰ কাৰণে তেখেতসকলক আমি ধন্যবাদ মানে ধন্যবাদ আগবঢ়াইছোঁ। লগতে এইখিনি সকলে আমার মিডিয়ার ভাই বন্ধুসকলকো কৃতজ্ঞতা জ্ঞাপন করেছোঁ। অবিহনে আমি কোনো কথা কোনো কাম করব নোৱাৰো, আর এইখিনি আমার যিখিনি আমার আছে যিখিনি যা আমার সমাজের তেখেতসকলে আমার এই প্রতিশ্রুতিখানি দাঙি ধরার তেখেতসকলের দায়িত্ব। আর দায়িত্ব হলে হবলে হলে আমি তেখেতসকলক একটা সেই পরিবেশ দিব লাগবে, আর সেই পরিবেশটা আমি দিয়ার চেষ্টা করছো। আর ইয়াকে কই মো ধন্যবাদ আপনার।